নমস্কাৰ বন্ধুসকল, AB টিপছৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক এটা ইনকিউবেটৰ বনাই দেখুৱাব ওলাইছোঁ, যিটো এটা সেমি অটোমেটিক ইনকিউবেটৰ হয়। ইয়াত মই কণ্ট্ৰোলাৰ হিচাপে ব্যৱহাৰ কৰিছোঁ XHW3001 টেম্পাৰেচাৰ কণ্ট্ৰোলাৰ আৰু এখন ফেন আৰু এটা DC এডাপ্টাৰ। আহক বন্ধুসকল, তেনেহ'লে দেৰি নকৰি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে মই এটা মাছৰ কাৰ্টন লৈ লৈছোঁ আৰু কাৰ্টনটোৰ ছেফটি আৰু সৌন্দৰ্যৰ বাবে মই ইয়াৰ ওপৰত চেলো টেপ মাৰি দিছোঁ এনেদৰে। চেলো টেপ মাৰি হোৱাৰ পিছত মই এতিয়া ইনকিউবেটৰটোত এই টেম্পাৰেচাৰ কণ্ট্ৰোলাৰটো ফিটিং কৰিম। চাওক বন্ধুসকল, এইটো এটা XHW3001 টেম্পাৰেচাৰ কণ্ট্ৰোলাৰ। ইয়াক মই ইনকিউবেটৰত ব্যৱহাৰ কৰিম আৰু কেনেদৰে ব্যৱহাৰ কৰিম তাত সেই বিষয়ে এই ভিডিঅ'টোত কৈ আছোঁ। ইয়াৰ ইনপুট আউটপুট চাওক। আপোনালোকে 12 ভল্ট DC, 24 ভল্ট DC এনেকুৱাও পাব। এইটো 220 ভল্ট 1500 ৱাট AC। এইটো আৰু ইয়াৰ সেন্সৰ, এইডাল সেন্সৰ। এই কণ্ট্ৰোলাৰটোত কিমান টেম্পাৰেচাৰ আছে ইয়াত দেখুৱাই থাকিব এই সেন্সৰডালে। আৰু এইটো দেখিছে, এইটো যিহেতু ইনপুট, গতিকে মই ইনপুট হিচাপে এইডাল চিধা প্লাগ পিন এটা লগাই দিছোঁ এইডালৰ মূৰত। আৰু এইডাল আউটপুট AC আউটপুট হয়। এইডালত মই এতিয়া বাল্বৰ হোল্ডাৰ এটা লগাই দিম। এইটো দেখিছে, মই টেপ মাৰি লৈছোঁ জইনত। আপোনালোকে মাৰি ল'ব আগতীয়াকৈ, কানেকশ্যন নিদিয়া আগতে এইবিলাক চব ঠিক কৰি ল'ব, যাতে আপোনালোকে ইলেক্ট্ৰিক শ্বৰ্ট নাখায়। এনেদৰে মাৰি ল'ব, যিহেতু AC কাৰেণ্টৰ পাৱাৰ ছাপ্লাই হয়। এতিয়া মই ছুইচটো দি দিওঁ। এতিয়া আহিছোঁ বন্ধুসকল ইয়াৰ ছেটিঙলৈ। ইয়াত আমি টেম্পাৰেচাৰ ছেট কৰিব লাগিব। এই কণ্ট্ৰোলাৰটোত দেখিছে দুটাই ছুইচ আছে, এটা আপ ছুইচ আৰু এটা ডাউন এৰ' ছুইচ। যিটো ডাউন এৰ' সেইটো 5 ছেকেণ্ডৰ বাবে আমি টিপি ৰাখি টেম্পাৰেচাৰ আমি 37.7 মেক্সিমাম টেম্পাৰেচাৰ হিচাপে ৰাখিব লাগিব। আৰু যিটো আপ ছুইচ সেইটো 3 ছেকেণ্ডৰ বাবে টিপি আমি মিনিমাম টেম্পাৰেচাৰ 37.2 দিম। আপোনালোকে 3 দিব পাৰে, 4 দিব পাৰে, সেইটো ডিফাৰেঞ্চ কৰিব পাৰে, কিন্তু 37.7 যিটো মেক্সিমাম টেম্পাৰেচাৰ সেইটো 37.7 থাকিব লাগিব। ইনকিউবেটৰত লগাবৰ বাবে আপোনালোকক এনেকুৱা DC ফেন লাগিব আৰু এডাপ্টাৰ লাগিব DC যদি ফেন হয়। নহ'লে যদি আপোনালোকে এনেকুৱা AC ফেনো কিনিব পাৰে, এনেকৈ যদি AC ফেন কিনে তেনেহ'লে এই ডাইৰেক্ট কাৰেণ্টত যিডাল ৱাৰ গৈছে সেইডালৰ লগত এনেদৰে এটাচ কৰি দিব পাৰিব আৰু এই ফেনখন কণ্টিনিউ চলি থাকিব।
ইনপুটত দিব, আউটপুটত নিদিব। ইনপুটত দিলেহে কণ্টিনিউ চলি থাকিব। গতিকে ভিডিঅ'টো চাই থাকিব বন্ধুসকল, মই কেনেদৰে ফিটিং কৰিলোঁ এই বস্তুখিনি। ফিটিং কৰাটো মই একেবাৰে শেষতে দেখুৱাম আৰু কেনেদৰে ফিটিং কৰি দিলোঁ, মাজৰখিনি দেখুৱাই নাথাকোঁ আৰু। এইটো চাওক বন্ধুসকল, ইনকিউবেটৰটো বনোৱা প্ৰায় সম্পূৰ্ণ হৈ গৈছে। মই এইটো এডাপ্টাৰটো দিছোঁ এই ফেনখন চলিবৰ কাৰণে, যিহেতু এইখন DC ফেন ইউজ কৰিছোঁ। মই AC ফেন হ'লে এই এডাপ্টাৰটোৰ প্ৰয়োজন নহয়, আৰু এই টেম্পাৰেচাৰ কণ্ট্ৰলাৰটো আৰু বাল্বটো চলাবলৈ মই এডাল ৱায়াৰ ব্যৱহাৰ কৰিছোঁ। এইটো সম্পূৰ্ণ AC কাৰেণ্ট হয়। এইটো চাওক 37.7 হোৱাৰ লগে লগে এই বাল্বটো, ভিতৰত থকা বাল্বটো নুমাই যাব। দেখিছে 37.7। যিহেতু গৰমৰ দিন, গতিকে টেম্পাৰেচাৰ টোপনি বেছিকৈ উঠি যায়। এতিয়া ক্ৰমান্বয়ে কমি যাব। ভিতৰখিনি চাওক, মই গোটেইখিনি বস্তু এই ঢাকনখনতে ব্যৱহাৰ কৰিছোঁ, যাতে এই বাকচটো পোৱালি ওলোৱাৰ পিছত আমি চাফা কৰি দিব পাৰোঁ। সেইকাৰণে মই এই বস্তুখিনি এই ঢাকনখনতে ইউজ কৰিছোঁ। আৰু এই বাল্বটো মই মাজত দিছোঁ, কাৰণ মাজত দিলে সকলো ফালে ইয়াৰ যিটো টেম্পাৰেচাৰ সেইটো সকলো ফালে পায় সমানকৈ। সেইকাৰণে এইটো মাজত দিছোঁ। আৰু এইডাল দেখিছে চেঞ্চৰডাল আপোনালোকে সদায় ভিতৰত ৰাখিব, যদি বাহিৰত ৰাখে নহ'ব। ইয়াত হিট অভাৰ হৈ আপোনালোকৰ কণীবোৰ বইলিং হৈ যাব।
গতিকে বন্ধুসকল, এয়া আছিল আজি ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।